নমস্কাৰ, আজিৰ ভিডিঅ'ত আসাম হিষ্ট্ৰীৰ কেইটামান অতি ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। কুৱেশ্যন নম্বৰ 1, আহোম ৰাজত্বৰ শ্ৰেষ্ঠ সম্ৰাট বুলি কাক কোৱা হয়? গতিকে আহোম ৰাজত্বৰ শ্ৰেষ্ঠ সম্ৰাট বুলি কাক কোৱা হয়? ৰুদ্ৰসিংহক। কুৱেশ্যন নম্বৰ 2, কোনে গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ নিৰ্মাণ কৰাইছিল? গতিকে কোনে গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ নিৰ্মাণ কৰাইছিল? প্ৰমত্ত সিংহই গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ নিৰ্মাণ কৰাইছিল। কুৱেশ্যন নম্বৰ 3, কোনে আহোমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰ কৰিছিল? 1794 চনত গৌৰীনাথ সিংহই। গতিকে কোনে কিমান চনত আহোমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰ কৰিছিল? 1794 চনত গৌৰীনাথ সিংহই। এইটো অতি ইম্পৰ্টেণ্ট কুৱেশ্যন। কুৱেশ্যন নম্বৰ 4, ইয়াণ্ডাবু সন্ধিৰ কেতিয়া আৰু কাৰ কাৰ মাজত হৈছিল? গতিকে ইয়াণ্ডাবু সন্ধি কেতিয়া আৰু কাৰ কাৰ মাজত হৈছিল? 1826 চনত ব্ৰিটিছ আৰু ব্ৰহ্মদেশৰ মাজত। 1826 চনত ব্ৰিটিছ আৰু ব্ৰহ্মদেশৰ মাজত ইয়াণ্ডাবু সন্ধি হৈছিল। কুৱেশ্যন নম্বৰ 5, আহোমৰ সৰ্বশেষ ৰজাজন কোন? এইটো আপোনালোকে নিশ্চয় জানে, আহোমৰ সৰ্বশেষ ৰজাজন হৈছে পুৰন্দৰ সিংহ। কুৱেশ্যন নম্বৰ 6, আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল? এইটো আপোনালোকে নিশ্চয় জানে, আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল? 600 বছৰ। কুৱেশ্যন নম্বৰ 7, আহোম আৰু মোগলৰ শেষ ৰণখন কি? গতিকে আহোম আৰু মোগলৰ শেষ ৰণখন হৈছে 1681 চনত হোৱা ইটাখুলিৰ ৰণ। গতিকে কুৱেশ্যন এনেধৰণে আহিব পাৰে, ইটাখুলিৰ ৰণ কিমান চনত হৈছিল? 1681 চনত। আৰু এই ৰণত আহোম সৈন্যই মোগল বাহিনী খেদি নি মানাহ নদীত আহোম আৰু মোগলৰ সীমা নিৰ্ধাৰণ কৰিছিল। গতিকে এই ৰণতেই আহোম সৈন্যই মোগল বাহিনী খেদি নি মানাহ নদীত আহোম আৰু মোগলৰ সীমা নিৰ্ধাৰণ কৰিছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 8, ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল? গতিকে ৰংঘৰ প্ৰমত্ত সিংহই 1764 চনত নিৰ্মাণ কৰিছিল। কুৱেশ্যন নম্বৰ 9, বৰৰজা কোন আছিল? এতিয়া বৰৰজা কোন আছিল? ৰাণী ফুলেশ্বৰী কুঁৱৰী। গতিকে বৰৰজা আছিল ৰাণী ফুলেশ্বৰী কুঁৱৰী, তেওঁ শিৱসিংহৰ ঘৈণীয়েক আছিল। গতিকে ৰাণী ফুলেশ্বৰী কাৰ ঘৈণীয়েক আছিল? শিৱসিংহৰ ঘৈণীয়েক। আৰু ৰাজ্য শাসন কৰা অসমৰ প্ৰথম মহিলা হৈছে ৰাণী ফুলেশ্বৰী কুঁৱৰী। এইবোৰ অতি ইম্পৰ্টেণ্ট মই কৈ গৈছোঁ যে ৰাজ্য শাসন কৰা অসমৰ প্ৰথম মহিলা হৈছে ফুলেশ্বৰী কুঁৱৰী, আৰু এওঁৰ দিনত মোৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত হৈছিল। গতিকে পৰীক্ষাত আহিব পাৰে যে মোৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত কাৰ দিনত হৈছিল, তেতিয়া লিখিব লাগিব ৰাণী ফুলেশ্বৰী কুঁৱৰীৰ দিনত বা বৰৰজাৰ দিনত। তাৰপিছত কুৱেশ্যন নম্বৰ 10, তলাতল ঘৰ কোনে সজাইছিল? ইয়াৰ উত্তৰ হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহই তলাতল ঘৰ নিৰ্মাণ কৰাইছিল, সজাইছিল। কুৱেশ্যন নম্বৰ 11, দুধৰ আলি কোনে বন্ধাইছিল? গতিকে ধুধৰ আলি কোনে বন্ধাইছিল? গদাধৰ সিংহই 1687 চনত। ইয়াৰ চনবোৰ আপোনালোকে মনত ৰাখি যাব, এইবোৰ অতি ইম্পৰ্টেণ্ট। দুধৰ আলি কোনে বন্ধাইছিল? গদাধৰ সিংহই 1687 চনত। মই চনবোৰ লগতে আপোনালোকক ইয়াতে দি দিছোঁ, গতিকে এইবোৰ অতি ইম্পৰ্টেণ্ট। পৰীক্ষাত চনো সুধিব পাৰে বা কোনে বন্ধাইছিল তেনেধৰণেও আহিব পাৰে। কুৱেশ্যন নম্বৰ 12, ৰুদ্ৰসাগৰ পুখুৰী কোনে খন্দাইছিল? এতিয়া ৰুদ্ৰসাগৰ পুখুৰী কোনে খন্দাইছিল? লক্ষ্মী সিংহই। লক্ষ্মী সিংহই ৰুদ্ৰসাগৰ পুখুৰী খন্দাইছিল। কুৱেশ্যন নম্বৰ 13, হস্তী বিদ্যানম গ্ৰন্থখন কোনে ৰচনা কৰিছিল? গতিকে হস্তী বিদ্যানম গ্ৰন্থখন কোনে ৰচনা কৰিছিল? এইটো আপোনালোকে নিশ্চয় জানে, সুকুমাৰ বৰকাইধে। এনেধৰণৰ ভিডিঅ'ৰ লগতে লেটেষ্ট জব ন'টিফিকেশ্যন পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বাটনটো ক্লিক কৰি ৰাখিব। তেতিয়া মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাবলৈ সক্ষম হ'ব। কুৱেশ্যন নম্বৰ 14, চীনা পৰিব্ৰাজক হিউৱেন চাং কেতিয়া কামৰূপলৈ আহিছিল? গতিকে 640 খ্ৰীষ্টাব্দত ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত। গতিকে পৰীক্ষাত এনেধৰণে আহিব পাৰে, চীনা পৰিব্ৰাজক হিউৱেন চাং কেতিয়া আৰু কাৰ ৰাজত্বকালত?
কামৰূপলৈ আহিছিল। তেতিয়া 640 খ্ৰীষ্টাব্দত ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত আহিছিল। কুৱেশ্যন নম্বৰ 15, কোন আহোম ৰজাই টকাশালৰ মুদ্ৰাৰ প্ৰচলন কৰিছিল? গতিকে কোন আহোম ৰজা টকাশালৰ মুদ্ৰাৰ প্ৰচলন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই টকাশালৰ মুদ্ৰাৰ প্ৰচলন কৰিছিল। কুৱেশ্যন নম্বৰ 16, অসমলৈ মান প্ৰথম কোনে আনিছিল? অৰ্থাৎ মানসকলক প্ৰথম কোনে আনিছিল? ইয়াৰ উত্তৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ডেছক্ৰিপশ্যনত বিভিন্ন টপিকৰ লিংক দিয়া আছে, আপোনালোকে তাৰ পৰাও চাব পাৰিব।